ৰোগ প্ৰতিৰোধ কৰা এইবিধ শাক এইটো সময়ত বিশেষকৈ নিশ্চয় খাব লাগে, অৱশ্যেই খাব, কিয়নো এই সময়টোত এই শাকটো খালে খুব ভাল। আপোনাৰ গাৰ খজুৱতিবিলাকো নোহোৱা হয়, ভাল হৈ যায়, স্কিনৰ কাৰণেও ভাল, ৰোগ প্ৰতিৰোধ কৰিব পাৰে, বহুতো ৰোগ প্ৰতিৰোধ কৰিব পাৰে। আজি এতিয়া এইটো সময়তো পাচলি পাবলেই নাই। আজি মই এই বেপাৰী আহিছিলে, মই অকণমান সৰহকেই ল'লোঁ, তাৰে মই তিনিটা ৰেচিপি বনালোঁ, আপোনালোকক মই দেখুৱাম, আপোনালোকে খাবচোন, ইমান মজা লাগে এইটো। যেনেকৈ বহুত আকৌ তিতা বুলিয়ে নাখায়, কিন্তু তিতাটো নহয়, এইবিলাক শাক বৰ ধুনীয়া লাগে খায়। মই প্ৰথমতে শাকখিনি তিনিভাগ কৰি বাছিলোঁ, মানে ইয়াতে জিলিমিলি আৰু খুতৰাও মিক্স আছে, এনেকৈ প্ৰথমতে আগখিনি ল'লোঁ, তাৰপৰা আকৌ ঠাৰিকেইডাল বেলেগে থ'লোঁ, এনেকৈ কাটি ল'লোঁ। আগকেইটাৰো মানে বেলেগে টেষ্ট লগাকৈ বনাব পাৰি, আৰু মাছ টুকুৰাও কোমল, আৰু ঠাৰিকেইডালো পেলাই নিদিব। এইডাল আপোনালোকে এইডাল দেখিছে ঠাৰি, এনেকৈ এই ঠাৰিবিলাক ৰ'দত দি ভালদৰে ধুই পখালি ল'ব, ধুই পখালি ৰ'দত দি শুকুৱাই থৈ দিব এই ঠাৰিবোৰ। তাৰপিছত আপোনালোকে পিছত তৰকাৰীত বনাই খাব পাৰে, তিয়াই থৈ দিব অকণমান, তিয়াই পেলাই মিক্সিত পিচি মিক্স কৰি পেলাই তৰকাৰী চৰকাৰী মাছ মাংস চবতে দিব পাৰে, খাবলৈ ভাল আৰু আপুনি ইয়াৰ পৰা পুষ্টিকো পালে, খুব ভাল। এইখিনি ইয়াত প্ৰথম মানে বাকীবোৰ মিক্স আছে, সেইখিনি খাম। এই ঠাৰিখিনি ভালকৈ ধুই মই ৰ'দত দি দিম, তাৰপৰা এইখিনি মই সৰহ আছে নহয় ইয়াত মই দুভাগ কৰিম, দুভাগ কৰি এভাগ মই ভালদৰে পানীটো টুকি পেলাম, কাগজত মেলি দিছোঁ পানীটো টুক খাই যায়। তাৰপিছত পলিথিনত ভৰাই আপোনালোকে ফ্ৰিজত যদি ভৰাই থৈ দিয়ে আপোনাৰ কেইবাদিনো থাকে, একোৱেই নহয়, খুব ধুনীয়া হৈ থাকে, ফ্ৰেছ হৈ থাকে। এনেকৈ খালি পানীয়ে ধুনীয়া থৈ নিদিব, পানীয়ে ধুনীয়া থ'লে গেলি যাব, এনেকৈ ভালদৰে মেলি দিব লাগে, ভালদৰে পানীটো টুক গৈ টুক যোৱাৰ পিছত বহুদিন থাকে। তাৰপৰা এই আগকেইডাল, এইডালটো পানী শুকাইয়ে গৈছে, নহ'লে 2 মিনিট ৰ'দত দিব, তাৰপৰা বেচন অকণমান গুলি লৈছোঁ মই। এই বেচনত আপোনালোকে যি দিয়ে, ঘৰত যি আছে, মই নহৰি, হালধি, নিমখ, জলকীয়া গুড়ি, সেই তাকেই দিলোঁ, অকণমান জিৰা গুড়িৰ আদা নহৰু পেষ্ট দিলে ভাল লাগে। তাৰপিছত আগকেইটা ইয়াতে সানি পেলালোঁ, এনেকৈ নৰসিংহ আগ বনাই নহয়, এই আমাৰ গাঁৱত বনায় কিন্তু বৰ ভাল লাগে নৰসিংহ আগ, এনেকৈ মই মেথিগুটি আগটো বনালোঁ, খাবলৈ বৰ টেষ্টি লাগে মেথিগুটি আগ, এনেকৈ পকৰি বনাই খালে, খাবচোন আপোনালোকে, এনেই যদি ভাজি খাই বেয়া পায়। এনেকৈ ইলুটি সিলুটি কৰি বনাই দিব, খাবলৈ বৰ টেষ্টি হয়, এনেকৈ বনালে ইয়াত কি খাইছে ধৰিবই নোৱাৰে, ইমান ভাল লাগে। তাৰপিছত সেইখিনি হৈ গ'ল, তাৰপৰা মই অলপমান কোমলীয়া আগ কাটি লৈছোঁ, মিহি মিহিকৈ কাটি লৈ অকণমান পিঁয়াজ জলকীয়া দি, যদি নহৰু আছে নহৰু দিব পাৰে, আদা নহৰু পেষ্ট উঠে সেইখিনি দিব পাৰে, মেথি গুটি পাঁচফোৰণি দিব পাৰে, মই দিলোঁ ইয়াত। তাৰপিছত সেইখিনি কটা কাটি লোৱা শাকখিনি ইয়াতে বাকি দিলোঁ, ইয়াতে নিমখ আৰু হালধি দি, বেছি সময় নালাগে এইবিলাক, সোনকালে সিজি যায়, নিমখ হালধিখিনি দি হৈয়ে যাব পটককৈ, অকণমান সময় পাছত ঢাকোন মাৰি দিব আৰু লৰাব মিলিব, হৈ যাব, এইখিনি বেছি সময় নালাগে। এয়া পানী দিলে টেষ্টটো নাইকিয়া হৈ যায় কিন্তু, তাৰপৰা এই যিখিনি ঠাৰি মই ধুই পখালি ৰ'দত দিছিলোঁ এইখিনি শুকাই গৈছে, আৰু দুদিন লাগিব। তাৰপৰা আপোনালোকে বাৰু কেনেকুৱা পাইছে মোৰ ভিডিঅ'টো, এই মেথি শাকটো আপোনালোকে খাব, এইকেইটা দিনত বিশেষকৈ খাব লাগে, ওলাব। এই গোকেলে হোম ডেলিভাৰী দিয়া নাই জানো, আমাৰতো ঘৰতে দি থৈ গ'ল বেপাৰীয়ে, এই ঘৰে ঘৰে ৰাস্তাই ৰাস্তাই ঘূৰি ফুৰিছে বেপাৰীবোৰ, লৈ ল'ব তেহেঁতৰ পৰাই, ওচৰৰ পৰাই আঁতৰে আঁতৰে ল'ব, একেবাৰে ওচৰলৈ নাযাব, মাস্কখন পিন্ধি ল'ব মুখত, আঁতৰে আঁতৰে ল'ব, তাৰপৰা বাহিৰতে ধুব, মই বাল্টি থৈ বাহিৰতে ধুইহে ভিতৰত সোমোৱাইছোঁ, বাহিৰতে ভালেখিনি ধুই লৈছোঁ, তাত বাহিৰতে মানে বাৰাণ্ডাতে মই এইখিনি হেৰি গুচালোঁ চব, এখন মই টেবুল আছে, মই প্ৰায়খিনি বাহিৰতে কৰোঁ টেবুলখনতে, সেইখিনিতে মই এই কামবিলাক কৰোঁ বেছিভাগ, ধুই ল'ব বাহিৰতে। তাৰপৰা এনেকৈ আপোনালোকে ভিডিঅ'টো চাই নিশ্চয় ভাল পাইছে,
যদি ভাল পাইছে লাইক এটা কৰিব, শ্বেয়াৰ কৰিব, কমেণ্টো কৰিব, তাৰপৰা আকৌ ছাবস্ক্ৰাইব কৰিব যদিহে নাই কৰা এতিয়ালৈকে, কৰি পেলাই বেল আইকনটো টিপি দিব। গতিকে এনেকুৱা ভিডিঅ'লৈ মই আকৌ আহিম। আজিলৈ আহিছোঁ, নমস্কাৰ।